নমস্কাৰ, মই ভাৰ্গৱ ভূষণ। আজি এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজত আহিছোঁ। ভিডিঅ'টোৰ থাম্বনেইল দেখি আপোনালোকে গম পাইছে যে কিনো হ'ব ভিডিঅ'টো। যিহেতু বহুত অপেক্ষাৰ পিছত আচলতে ক'ব লাগিব, বহুত অপেক্ষাৰ পিছত আছাম ৰাইফলছৰ যি জইনিং লেটাৰসমূহ সেইসমূহ আহিলে। মইনো কোনটো চেণ্টাৰত পৰিছোঁ জানিবলৈ তেনেহ'লে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। যিসকল বন্ধু বান্ধৱী আছাম ৰাইফলছত চিলেকশ্যন হৈছে সকলোলৈ চাগে ইতিমধ্যে জইনিং লেটাৰসমূহ আহিছে। তেওঁলোকে গম পাইছে যে 3 দিনত যিসমূহ জইনিং লেটাৰ আছে সকলো 3 দিনত দিয়া হৈছে, 3টা চেণ্টাৰত দিয়া হৈছে। প্ৰথম যদিনা দিছিলে সেই লেটাৰসমূহ নাগালেণ্ডৰ সুখবীৰ আছিলে, আৰু যোৱাকালি যিসমূহ আহিছিলে, যিসকললৈ আহিছিলে এপইণ্টমেণ্ট লেটাৰসমূহ তেওঁলোকলৈ আহিছিলে অসমৰ ডিফুত পৰিছিলে। আৰু আজি যালৈ আহিছে তেওঁলোকৰ নাগালেণ্ডৰ ডিমাপুৰত আহিছে। আৰু মোৰলৈও আজি আহিছে, অৰ্থাৎ মোৰো ট্ৰেইনিং চেণ্টাৰ হ'ব নাগালেণ্ডৰ ডিমাপুৰত। সকলোৱে গম পাইছে যে 15 নৱেম্বৰ তাৰিখে আমাৰ জইনিংসমূহ হ'ব। যিসকল অসমৰ বন্ধু বান্ধৱী আছে তেওঁলোকক এতিয়া লগ পোৱাৰ আশা থাকিলে। মোৰ ঘৰ আচলতে নগাঁৱত হয়। নগাঁৱৰ ওচৰৰ কোনোবা বন্ধু আছে যদি জনাব মোক, যিহেতু ইয়াৰ পৰা একেলগে গ'লে অলপ সুবিধা হয়, ভালো লাগিব। গতিকে নগাঁও বা মৰিগাঁও এনেকৈ নগাঁৱৰ ওচৰৰ কোনোবা বন্ধু বান্ধৱী আছে যদি মোক ক'ব, একেলগে যাম ইয়াৰ পৰা। আৰু যিসকল অসমৰ বিভিন্ন ঠাইৰ পৰা যাব বন্ধু বান্ধৱীসকল, তেওঁলোককো লগ পাম নিশ্চয়। আৰু যিহেতু জইনিঙৰ সময়ত আমাক কিছুমান ডকুমেণ্ট পাতি লাগিব। কি কি ডকুমেণ্ট পাতি লাগিব সেইসমূহ এপইণ্টমেণ্ট লেটাৰখনতে সুন্দৰকৈ লিখা আছে। আপোনালোকে গতিকে সোনকালে যিসমূহ ডকুমেণ্ট উলিয়াব দিছে সোনকালে আপোনালোকে উলিয়াই ল'ব। কিয়নো যিহেতু আমাৰ পোষ্টেলত আকৌ আহেনে নাই এপইণ্টমেণ্ট লেটাৰ ঠিক নাই। কোনোবাই যদি ভাবি আছে যে পোষ্টেলত অহাৰ পিছতহে মই ডকুমেণ্টখিনি উলিয়াম, তেনেকুৱা ভুল নকৰিব। কাৰণ অথনি এটা ইমেইল পাইছিলোঁ যে এজনে সুধিছিলে যে আকৌ আমাৰ পোষ্টেলতো এপইণ্টমেণ্ট লেটাৰখিনি আহিব নেকি, কিন্তু সেইফালৰ পৰা ৰিপ্লাইটো ন' বুলি আহিল। গতিকে আপোনালোকে সেইটো ৰিস্ক নল'ব, পোষ্টেলত নাহিবও পাৰে। এতিয়া যিখন পাইছে তাতে চাই পেলাই আপোনালোকৰ প্ৰয়োজনীয় নথিপত্ৰ যিখিনি বিচাৰিছে সেইখিনি আপোনালোকে এতিয়া উলিয়াই ল'ব। কাৰণ পিছলৈ যিহেতু সময়ত মূৰামূৰি টাইমত দৌৰা দৌৰি কৰি থাকিব লাগিব। আৰু যিহেতু পূজা টাইম আহি আছে, পূজা বুলি ক'লে আমাৰ কেনেকুৱা লাগে আপোনালোকে জানেই, দৌৰা দৌৰি লাগিব। গতিকে এতিয়াই সোনকালে কৰি উলিয়াই থৈ দিয়ক, পিছত আপোনালোকে তেতিয়া আৰামত থাকিব পাৰিব। বাকী সকলোকে 15 নৱেম্বৰত নাগালেণ্ডৰ ডিমাপুৰত যিসকল পৰিছে তেওঁলোকক লগ পাম। ভালদৰে আপোনালোক থাকিব এইকেইটা দিন। সকলোকে লগ পোৱাৰ আশাৰে জয় হিন্দ।